আজিয়েই ডাউটনাট এপটো ডাউনলোড কৰক। ডাউটনাটে সামৰি ল'ব 6ৰ পৰা 12লৈকে আপোনাৰ সকলোবোৰ ক্লাছৰ মেথছ, ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিৰ ডাউটসমূহ। সমাধান পোৱা যাব তাকো অসমীয়াত। কেৱল মাত্ৰ আপোনাৰ প্ৰশ্নটোৰ এখন ফটো তোলক, সেইখন ক্ৰপ কৰক আৰু লগে লগেই ভিডিঅ'ত সমাধান পাওক। এনেধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে ডাউটনাট অসমীয়া ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক। হেল্ল' এভৰিৱান, আমাক এই কুৱেশ্চনটো দিয়া হৈছে, দ্য ফলোয়িং নাম্বাৰ্ছ আৰ অবভিয়াছলি নট পাৰফেক্ট স্কুৱেৰ্ছ, গিভ ৰিজনছ। 7928, আমাক এই কুৱেশ্চনটো দিছে যে 7928 পাৰফেক্ট স্কুৱেৰ অবভিয়াছলি নহয়, ৰিজনটো কি? প্ৰথমে তোমাক এটা বস্তু চোৱা, তেওঁলোকে গম পাবা 1 square is equal to 1, 2 square equals to 4, 3 square equals to 9, 4 square equals to 16, 5 square equals to 25, 6 square equals to 36, 7 square equals to 49, 8 square equals to 64, 9 square equals to 81, আৰু 0 স্কুৱেৰটো 0 হয়। তোমালোকে যিকোনো নম্বৰ নোলোৱা কিয়, সেই নম্বৰটো যিকোনো নম্বৰ লোৱা, তোমালোকে সেইটো নম্বৰ সদায় 1, 2, 3, 4, 5, 6, 7, 8, 9, 0 এইকেইটা নম্বৰ দি এণ্ড হ'ব পাৰে। তাৰ বাহিৰেতো একো নম্বৰ দি বেলেগ নম্বৰ দি এণ্ড হ'ব নোৱাৰে। এতিয়া তাৰ আমি যদি স্কুৱেৰ কৰোঁ, তে আমি কি নম্বৰ ইউনিট ডিজিটত পাম সেইটো চোৱা। 1 পাব পাৰোঁ, 4 পাব পাৰোঁ, 9 পাব পাৰোঁ, 6 পাব পাৰোঁ, 5 পাব পাৰোঁ, আকৌ 6, 9 পাব পাৰোঁ, বা 4 পাব পাৰোঁ, 1 পাব পাৰোঁ, বা 0। ইয়াৰ পৰা আমি কি বুজিলোঁ? আমি বুজিলোঁ যে অনলি নাম্বাৰ্চ এণ্ডিং ইন 0, 1, 4, 5, 6, 9 হেভ আ চান্স, 100% শ্যৰ নহয়, বাট হেভ আ চান্স অফ বিইং আ পাৰফেক্ট স্কুৱেৰ, পাৰফেক্ট স্কুৱেৰ। তে লিষ্টত কোনকেইটা নম্বৰ নাই? 2, 3, 8 আৰু 7 এইকেইটা নাম্বাৰ নাই, তেনে লিখি লওঁ। এটা কথা সদায় মনত ৰাখিবা তোমালোকে, অলৱেজ ৰিমেম্বাৰ, অলৱেজ ৰিমেম্বাৰ নাম্বাৰ্ছ এণ্ডিং ইন 2, 3, 7, 8 can never be perfect squares. GG number 2, 3, 7 ba 8 di end hoy, ekta number ketio perfect square hobo nware, thik ase? Oi etu kotha mone rakhiba. Ta ami ke samak number to ki disil 7928, since 7928 ends in 8, therefore it is not a perfect square. ঠিক আছে, এইটো আমাৰ ফাইনেল আনসার। থ্যাংক ইউ।